কম্বিনেশ্যন ৰেড আৰু মুগা কালাৰত আহিছে। এখন চাদৰখন চাব, চেমি পাট যোৰা হয়, কোৱালিটি একদম প্ৰিমিয়াম কোৱালিটি। শ্বাইনটো চাই গমেই পাইছে চাগে ভিডিঅ'ত, এইটো আঁচলটো হ'ব। প্ৰতি চাদৰখনতে এনেকুৱাকৈ অল অভাৰ ৱৰ্ক আছে, ইয়াতে ছাইড পাৰি নাথাকে কাৰণ গোটেই ছাইডলৈকে ৱৰ্ক আছে। চাব এখন মেখেলাখন ৰেড কালাৰত হ'ব, এখন মেখেলাখন। ব্লাউজ পিচটো এইটো চিম্পল হ'ব, ব্লাউজ পিচটো হাতত ডাঙৰকৈ এনেকুৱাকৈ পতি থাকিব। চেমি পাট যোৰা ৰাণী পিংক কালাৰত মেখেলাখন হ'ব আৰু চাদৰখন মুগা কালাৰত হ'ব। এখন চাদৰখন একদম পাটৰ দৰে লাগিছে, চাব গোটেই চাদৰখনত এনেকুৱা ৱৰ্ক আছে, হেভি ৱৰ্ক আছে। ছাইডলৈকে আছে বুটা ৱৰ্কবোৰ, ছাইড পাৰি নাথাকে ইয়াতে। এখন মেখেলাখন এই গুণা ৱৰ্কৰ কপাৰ গুণা ৱৰ্ক হয়, হাই কোৱালিটি গুণা ৱৰ্ক হয়। ব্লাউজ পিচটো এইটো হ'ব, ব্লাউজ পিচটো চিম্পল হ'ব, হাতত এনেকুৱাকৈ ডাঙৰকৈ পতি থাকিব। চাওক চেমি পাট কপাৰ গুণা ৱৰ্ক যোৰা হয়, মুগা কালাৰত চাদৰখন থাকিব আৰু মেখেলাখন বটল গ্ৰীণ থাকিব, আৰু মুগা চাদৰ আঁচলটোত চাব বটল গ্ৰীণ এনেকুৱাকৈ মিনা কৰা আছে। খুবেই কাপোৰকেইযোৰ বিৰাটেই ধুনীয়া কোৱালিটি, চেক পাটৰ দৰে হয়। এক্সটো চাওক গোটেই চাদৰখনতে এনেকুৱাকৈ বিৰাটেই ধুনীয়া ৱৰ্ক আছে। চাদৰৰ আঁচলটো ইয়াৰে ছাইড পতি নাথাকে যিহেতু চাদৰখনৰ অল অভাৰ এনেকুৱা ছাইডলৈকে বুটা ৱৰ্ক আছে। এইখন মেখেলাখন বটল গ্ৰীণত হ'ব, ব্লাউজ পিচটো এইটো চিম্পল থাকিব, হাতত এইটো ডাঙৰকৈ পতি আছে।